প্ৰকৃতিৰ সংসাৰী ৰূপৰ বাবে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কলিয়াবোৰৰ নিজৰী পথাৰৰ অৰ্ধ শতাধিক কৃষকে কিয়নো যি ধুমুহা আৰু শিলাবৃষ্টি হৈছিল সেই শিলাবৃষ্টিত তেওঁলোকে কৰা কিন্তু বুৰৈ ধানৰ খেতিত বিস্তৰ ক্ষতিসাধন হৈছে সহযোগীয়ে সেই দৃশ্য দেখুৱাব শিলাবৃষ্টিৰ ফলত বুৰৈ ধানবিলাকৰ যিবিলাক থোক ওলাইছিল আচলতে সেই ঠোকবিলাক সম্পূৰ্ণৰূপে ভাঙি গৈছে আনহাতেদি যি ফুলবিলাক ফুলিছিলে সেই ফুলবিলাক কিন্তু শিলাবৃষ্টিয়ে শৰাই দিয়াৰ ফলত তেওঁলোকৰ যি ধান ধানৰ ঠোকবোৰ আছে সেই ধানৰ ঠোকবোৰ বৰ্তমান পতান হৈ গৈছে সহযোগীয়ে সেই দৃশ্য দেখুৱাব প্ৰায় দুশ বিঘা মাটিত কলিয়াবোৰৰ নিজৰি পথাৰত অৰ্ধ শতাধিক কৃষকে খেতি কৰিছিল আৰু ভাবিছিলে তেওঁলোকৰ ফচলখিনি ভাল হ'ব কিন্তু হঠাতে অহা যি শিলাবৃষ্টি সেই শিলাবৃষ্টিয়ে কিন্তু তেওঁলোকক এতিয়া মূৰে কপালে হাত দিবলগীয়া কৰিছে আৰু এইসকল কৃষক কিন্তু এতিয়া দুখত ভাঙি পৰা দেখিবলৈ পোৱা গৈছে কিয়নো প্ৰত্যেকজনে কিন্তু দহ বিঘা পোন্ধৰ বিঘা বা ত্ৰিছ বিঘাকৈ খেতিত বুৰৈ ধানৰ খেতি কৰিছিল আৰু এই বুৰৈ ধানৰ খেতিয়ে তেওঁলোকে কিন্তু বছৰটোৰ কাৰণে যি খোৰাকী সেই খোৰাকী জুই কাম বুলি ভাবিছিলে কিন্তু তেওঁলোকৰ যি শিলাবৃষ্টি সেই শিলাবৃষ্টিৰ ফলত

কম বেছি পৰিমাণে হৈছে নিশ্চয়কৈ সহযোগীয়ে পুনৰ সেই দৃশ্য দেখুৱাব আচলতে যিবিলাক ধান ওলাইছিল সেইবিলাক পতান হৈ গৈছে আৰু যাৰ ফলস্বৰূপে কিন্তু এইসকল কৃষক এতিয়া চিন্তিত হ'বলগীয়া হৈছে আৰু তেওঁলোকৰ যি প্ৰায় দুশ বিঘা মাটিৰ খেতি সেই দুশ বিঘা মাটিৰ খেতি কিন্তু বিস্তৰ ক্ষতিসাধন হৈছে মই আপোনাৰ লগতো কথা পাতিম কিমান মাটি কৰিছিলে মই এঘাৰ বিঘা মাটি লগাইছিলোঁ যিমান যি শিলাবৃষ্টি হৈছে মানে চব একদম ফুল চুল ঝৰাই পৰাই দিলে যোনটো ওলাইছিলে সেইটো শিল মাৰি মাৰি মানে একদম ঝৰাই দিছে আৰু যোনটো ভিতৰত আছিলে সেইটো ফটাই ওলাই দিছে মানে আমাৰ এতিয়া মানে আৰু কোনো আশা নাই মানে এইটোত আৰু তেনেকুৱা হৈ গৈছে কিমান টকা খৰচ খৰচ হৈছিলে মোৰ প্ৰায় নব্বৈৰ পৰা লাখ টকা খৰচা হৈছে এঘাৰ বিঘা মাটিত পইচাটো উঠিব জানো এতিয়াতো আৰু যোনটো শিলাবৃষ্টি হৈছে এতিয়া আৰু উঠিবৰ মানে কোনো আশা নাই আৰু তেনেকুৱা হৈ গৈছে মোৰতো একদম বহুত অৱস্থা বেয়া হৈ গ'ল এতিয়া কি আহ্বান জনাব এতিয়া আমাৰ সকলো কৃষকৰ মানে এইটোৱেই হেৰি যে আমি চৰকাৰৰ পৰা যাতে কোনো সাহাৰ্য পাওঁ সেইটোৱে আমাৰ আহ্বান আৰু চৰকাৰৰ ওপৰত কৰা খৰচাটো ওলালেও মানে আমি কিবা এটা সন্তুষ্ট হ'লো হয় মই নিশ্চয়কৈ আচলতে দহ এঘাৰ বিঘা মাটিত প্ৰায় লক্ষাধিক টকা তেওঁলোকে ব্যয় ব্যয় কৰিছিল কিন্তু ইমানৰ পিছত যি তেওঁলোকৰ লোকচান আচলতে শিলাবৃষ্টিৰ বাবে যি লোকচান হৈছে সেই লোকচানৰ বাবে কিন্তু তেওঁলোকে এতিয়া মূৰে কপালে হাত দিব লগা এক পৰিৱেশৰ সৃষ্টি হৈছে এজন যুৱক আছে মই আপোনাৰ লগত কথা পাতিম আপুনি কিমান বিঘা মাটি খেতি কৰিছিলে মই দহ বিঘা কৰিছিলোঁ এতিয়া বৰ্তমান কি অৱস্থা অৱস্থাটো আপোনালোকে চাইছে বহুত বেয়া অৱস্থা যিমান যিমানটো ধান ওলাইছিলে চব ভাঙি পৰি গৈছে বহুত কষ্ট বহুত পইচা গৈছে এনেই গৈছে এইটো লাগিছে এনেই গৈছে আমাৰ পইচাটো এতিয়া চৰকাৰক এটা আবেদন জনাইছোঁ যে যদি আমাক যদি যোনটো দান কৰিছোঁ সেইটো খৰচা দিলেও আমাক মনটো সন্তুষ্ট বাৰু আপোনালোকৰ যুৱ প্ৰজন্ম হিচাপে আপোনালোকে কিন্তু চাকৰিমুখী নহয় খেতিত লাগিছিলে হয় হয় এইটো হয় আমি ভাবিছোঁ চাকৰিটো আজিকালি বহুত কম সেইটো কাৰণে আমি চবেই মানে চব যুৱক মিলি মানে আমি ধান লগাইছিলোঁ সেইটো আমি ধানটো বৰবাদ হৈ গ'ল কি ক'ব কৃষিমন্ত্ৰীলৈ কি আহ্বান জনাব আমাৰ তুমি এইটো জনাওঁ যে যদি আমাৰ আহি পেলাই অলপ চাই আৰু আমাৰ যোনটো ক্ষতি হৈছে সেইটো আমাক দিয়ে যেন সেইটো আহ্বান জনাইছোঁ মোৰ নিশ্চয়কৈ সহযোগী এটা দৃশ্য দেখুৱাব এইসকল সকলো যুৱক সেই যুৱকসকলে কিন্তু তেওঁলোকে গাঁঠিৰ ধন ভাঙি খেতি কৰিছিলে আৰু হঠাতে অহা যি ধুমুহা আৰু শিলাবৃষ্টি সেই শিলাবৃষ্টিত তেওঁলোকে কিন্তু বিস্তৰ ক্ষতিসাধন হৈছে আৰু ইয়াৰ পিছতে এতিয়া মূৰে কপালে হাত দিছে তেওঁলোকে আৰু তেওঁলোকে ৰাজ্যৰ যি কৃষিমন্ত্ৰীগৰাকী আছে আৰু অসম চৰকাৰ সেই সকলোকে এটাই আহ্বান জনাইছে যে তেওঁলোকৰ যিটো খৰ খৰচ হৈছিল প্ৰায় দহ বিঘা মাটিত তেওঁলোকে লক্ষাধিক টকা ব্যয় কৰিছিলে সেই খৰচটো দি যাতে তেওঁলোকে আৰ্থিকভাৱে টনকিয়াল কৰে সেইটোৱে তেওঁলোকে এতিয়া আহ্বান জনা দেখিবলৈ পোৱা গৈছে